Hello guys, আজি জিকিটা কোয়েশন আনিছে তোমালকৰ বাবে সো এপিআৰও যিখিনি সায়েন্সৰ ষ্টুডেন্ট আছে তেওঁলোকৰ বাবে মোস্ট ইম্পৰ্টেন্ট হয় আৰু ইয়াৰ যিখিনি কোয়েশনৰ লেভেলটো ক্লাস 9 10 লেভেলৰ হয় প্ৰথম কোয়েশনটো হ'ল বলৰ একক অৰ্থাৎ ফোৰ্স ফোৰ্স বল মানে হৈছে ফোৰ্স ফোৰ্সৰ ইউনিট দিছে অপচন এ দিছে নিউটন বি দিছে নিউটন মিটাৰ সি দিছে মিটাৰ পাৰ সেকেন্ড আৰু ডি দিছে এটাউন হয় আৰু শুদ্ধ উত্তৰ দিছে এ নিউটন বলৰ ফোৰ্সৰ ইউনিট নিউটন নেক্সট কোয়েশন SI পদ্ধতি তাপৰ একক টেম্পারেচার ইউনিট দিছে অপচন এ দিছে জুল বি দিছে সেলসিয়াস সি দিছে ফারেনহাইট আৰু ডি দিছে ক্যালোৰি আৰু শুদ্ধ উত্তৰ দিছে এ জুল SI পদ্ধতি তাপৰ ইউনিট জুল নেক্সট কোয়েশন বৈদ্যুতিক আধানৰ একক অপচন এ দিছে ফেৰাড বি কুলম সি ওহম আৰু ডি দিছে এম্পিয়াৰ আৰু শুদ্ধ উত্তৰ দিছে বি কুলম কুলম হৈছে বৈদ্যুতিক আধানৰ একক কোয়েশন শক্তিৰ SI একক শক্তিৰ পাৱাৰৰ SI একক সুধিছে অপচন এ দিছে জুল বি দিছে আৰ্ক C is a watt or D is a volt or a good thought to say a joule. Next question, thermometer SI ekok option A is joule, B is a arc or C is a watt or D is a volt or a good thought to say C watt. Question, বৈদ্যুতিক শক্তিৰ একক হল বৈদ্যুতিক শক্তিৰ ইউনিট হৈছে অপচন দিছে কিলো ওয়াট আৱাৰ বি মিটাৰ সি হাৰ্জ আৰু ডি দিছে মিটাৰ পাৰ ঘন্টা আৰু শুদ্ধ হৈছে এ কিলো ওয়াট পাৰ আৱাৰ যেটো আমি বৈদ্যুতিক শক্তি আমি কাৰেন্ট ইউজ কৰো যেটো আমাৰ মিটাৰ বক্সত আমাৰ ইউনিটটো আমাৰ চেক কৰে সো কিলো ওয়াট পাৰ আৱাৰত চেক কৰে কোন এসআই পদ্ধতিত পদাৰ্থৰ আপেক্ষিক ৰোধৰ একক হল অপচন এ দিছে ওহম বি দিছে ওহম মিটাৰ সি ওহম পাৰ মিটাৰ কিউব আৰু দিছে ওহম পাৰ মিটাৰ স্কয়াৰ আৰু শুদ্ধ উত্তৰটো হৈছে বি ওহম মিটাৰ মানে ৰোধৰ ইউনিট হৈছে ওহম আৰু আপেক্ষিক ৰোধৰ ইউনিট হৈছে ওহম মিটাৰ নেক্সট কোৱেশ্চন বেগৰ বৃদ্ধিৰ হাৰক কোৱা হয় অপচন এ দিছে মন্তৰ বি দিছে তৰণ সি দিছে বল আৰু ডি দিছে সুষম বেগ আৰু শুদ্ধ দিছে বি তৰণ নেক্সট কোৱেশ্চন বগা পোহৰ সাতটা ৰঙলৈ বিভাজিত হোৱা কোৱা হয় অপচন দিছে প্ৰতিফলন বি দিছে প্ৰতিসৰণ সি দিছে বিচ্ছুৰণ আৰু ডি দিছে পাৰ্শ্বীয় বিলোমন আৰু শুদ্ধ দিছে সি বিচ্ছুৰণ নেক্সট কোৱেশ্চন চকুৰ মায়োপিয়া দুখ থাকিলে মায়োপিয়া আৰু চকুৰ ৰোগ হয় কি হয় কতিছে অপচন এ দিছে দূৰৰ বস্তু দেখা না পায় বি দিছে ওচৰৰ বস্তু দেখা না পায় সি দিছে যিকোনো দূৰত্বৰে বস্তু দেখাটো সুবিধা হয় আৰু ডি দিছে বস্তুবোৰ বিকিত দেখা যায় আৰু শুদ্ধ উত্তৰ হৈছে এ দূৰৰ বস্তু দেখা না পায় নেক্সট কোৱেশ্চন চকুৰ মায়োপিয়া দুখ আতৰাবলৈ চশমাত কি লেন্স লগোৱা হয় অপচন এ উত্তল লেন্স বি অবতল লেন্স সি উভয় উত্তল লেন্স আৰু ডি দিছে সমতল উত্তল লেন্স আৰু শুদ্ধ উত্তৰ হৈছে বি অবতল লেন্স নেক্সট কোৱেশ্চন চকুৰ হাইপাৰমেট্ৰোপিয়া দুখ থাকিলে এটো এটা চকুৰ বেমাৰ হয় অপচন দিছে দূৰৰ বস্তু দেখা না পায় বি ওচৰৰ বস্তু দেখা না পায় সি যিকোনো দূৰত্বৰে বস্তু দেখা না পায় আৰু ডি দিছে বস্তুৰ বিকিত দেখা যায় আৰু শুদ্ধ উত্তৰ হৈছে বি ওচৰৰ বস্তু দেখা না পায় নেক্সট কোৱেশ্চন চকুৰ হাইপাৰমেট্ৰোপিয়াৰ দুখ আতৰাবলৈ কি লেন্স ব্যৱহাৰ কৰা হয় মানে যেটো বিয়াৰিটো কৈছিল হাইপাৰমেট্ৰোপিয়া ওচৰৰ বস্তু দেখা না পায় সো তাৰ ৰোগটো আতৰাবলৈ ডক্টৰে কি লেন্স দিয়ে মানে চশমাত কি লেন্স দিয়ে অপচন এ দিছে উত্তল লেন্স বি অবতল লেন্স সি উভয় উত্তল লেন্স আৰু ডি দিছে সমতল লেন্স আৰু শুদ্ধ দিছে এ উত্তল লেন্স নেক্সট কোৱেশ্চন লেক্টোমিটাৰ দি কি জোখা হয় লেক্টোমিটাৰ এটা যন্ত্ৰ হয় কি কামত ইউজ কৰা হয় অপচন এ দিছে বিদ্যুৎ প্ৰবাহ বি উদ্ভিদৰ বৃদ্ধি সি বায়ুৰ চাপ আৰু ডি দিছে গাখীৰৰ আপেক্ষিক গুৰুত্ব দিছে ডি গাখীৰৰ আপেক্ষিক গুৰুত্ব কোৱেশ্চন শব্দৰ পাবল্য কি একক জোখা হয় শব্দৰ মানে যেটো সাউন্ডৰ যেটো আমাৰ পাবল্যটো কি একক জোখা হয় হৈছে অপচন দিছে ডেসিবেল বি হাৰ্জ সি দিছে ওয়াট আৰু ডি দিছে লুমেন আৰু শুদ্ধ দিছে এ ডেসিবেল নেক্সট কোৱেশ্চন ৰাডাৰ যন্ত্ৰৰ দ্বাৰা কি কৰা হয় ৰাডাৰ যন্ত্ৰৰ কিহত ইউজ কৰা হৈছে অপচন এ দিছে তাপ জোখা হয় বি দিছে উষ্ণতা জোখা হয় সি দিছে আহি থকা উৰাজাহাজৰ দিশ আৰু দূৰত্ব জোখা হয় আৰু ডি দিছে উদ্ভিদৰ বৃদ্ধি জোখা হয় আৰু শুদ্ধ উত্তৰ দিছে সি আহি থকা উৰাজাহাজৰ দিশ আৰু দূৰত্ব ৰাডাৰৰ সহায়ত মানে উৰাজাহাজখন গোটেই কণ্ট্ৰল ৰাডাৰৰ সহায়তে কৰা হয় নেক্সট কোৱেশ্চন এমিটাৰেদি কি জোখা হয় এমিটাৰ এটা যন্ত্ৰ হয় কি জোখা হৈছে অপচন এ দিছে বিভৱ ভেদ বি বিদ্যুৎ প্ৰবাহ সি বৈদ্যুতিক ৰোধ আৰু ডি দিছে বিদ্যুৎ আধান আৰু শুদ্ধ উত্তৰ হৈছে বি বিদ্যুৎ প্ৰবাহ আমাৰ কাৰেণ্টৰ যেটো প্ৰবাহ হয় সো এটোক এমিটাৰৰ সহায়ত জোখা হয় নেক্সট কোৱেশ্চন ক্লেকোগ্ৰাফ যন্ত্ৰ কি কামত ব্যৱহাৰ ক্লেকোগ্ৰাফ যন্ত্ৰ কি কামত ব্যৱহাৰ কৰা হয় হৈছে অপচন দিয়া আছে আৰু শুদ্ধ উত্তৰ হৈছে বি উদ্ভিদৰ বৃদ্ধি জোখা উদ্ভিদৰ বা কিমান বৃদ্ধি হৈছে জোখিবৰ বাবে ক্লেকোগ্ৰাফ যন্ত্ৰ ইউজ কৰা হয় নেক্সট কোৱেশ্চন গাড়ীৰ ইঞ্জিনত থকা কাৰ্বুৰেটৰৰ কাম কি গাড়ী ইঞ্জিনৰ যে কাৰ্বুৰেটৰ থাকে তাৰ কাম কি হৈছে অপচন এ দিছে দূৰৰ বস্তু ওচৰত থকা যেন দেখা কৰে বি ওচৰত থকা সৰু বস্তু ডাঙৰকৈ দেখা যেন কৰে আৰু সি দিছে পেট্ৰল বাষ্প আৰু বায়ুৰ মিশ্ৰণ ঘটায় আৰু ডি দিছে বাহিৰৰ পৰা সংকেত ৰেকৰ্ড কৰে আৰু শুদ্ধ সি পেট্ৰলৰ বাষ্প আৰু বায়ুৰ মিশ্ৰণ ঘটায় মানে পেট্ৰল আৰু বায়ুৰ যেটো বাহিৰৰ পৰা যায় সো মিক্স কৰি যেটো আমাৰ কাৰ্বুৰেটৰ মিক্স কৰে তাৰ পিছতে আমাৰ এটো যেটো সাইকেলটো চলে কম্প্ৰেছন আৰু এক্সপানশন সো এই সাইকেলটো তাৰ পিছতে ঘটে নেক্সট কোৱেশ্চন কি সজুলিৰে আপেক্ষিক গুৰুত্ব জোখা হয় অপচন এ দিছে ক্যালোৰিমিটাৰ বি ফটোমিটাৰ সি হাইড্ৰোমিটাৰ আৰু দিছে হাইগ্ৰোমিটাৰ আৰু শুদ্ধ উত্তৰ হৈছে সি হাইড্ৰোমিটাৰ নেক্সট কোৱেশ্চন এনিমোমিটাৰ ব্যৱহাৰ কৰি কি জোখা হয় এনিমোমিটাৰ যন্ত্ৰটো ক'ত ব্যৱহাৰ কৰা হয় হৈছে অপচন এ দিছে উষ্ণতা বি দিছে তাপ C is a hobdor bag or this is a botahor bag. Are a hood D botahor bag. Next question, a little problem type question. Hoy Ghontat 36 kilometer bagere joa gari ekhono duty hobo. Ghontat 36 kilometer bagere joa gari ekhono duty hobo hodise. Kiman kilometer bagere gari ekhono duty kiman hoise. Option is 300 meter per second. Or B is a 360 meter per second. C is a 10 meter per second. Or D is a 100 meter per second. Are a hood to C 10 meter per second. Aru moi etu keneka hoy solve kori dekhai dim. 36 kilometer tuk jodi ami kilometer tuk jodi ami meter le loi jao. So etu hobo 1000 into hobo. So yar shunno hoy jabo 3 da. Aru tar pisot jodi 36 jodi 1 ghonta jitu 1 ghontar 60 minute hoy ghontar dise. So total hobo jodi etu ami second le loi jao tetia hobo 3600 second. So etu kata gol. Aru 36 jodi hoy so tetia hobo 10. So shuddho to hoise 10. 10 meter per second. Next question, 7 centimeter biakhadhor bittota goti kora bostu etai ek pakor labh kora durotto hobo. Karon et 7 centimeter biakhadhor dise bittotur aru etu option side dia ase aru shuddho hoise 44. Etu kena dhorone hoy moi dekhai dim. Karon bittor poridhi jitu uliye so tar hetu shuddho to hoise 2 pi r. Thik ase 2 pi r. So r dia 7 centimeter 2 hoise aru यार मान है आरो मान पाई मान है 1.314 into और आरो दिसे 7 सो इटू into कोई दिबा सो into कोई दिले 44 पाई जाबा ठीक है सर. नेक्स्ट क्वेश्चन महाकाखলৈ প্ৰেৰণ কৰা প্ৰথম কৃত্ৰিম উপগ্ৰহৰ নাম. মহাকাখলৈ যেটো কৃত্ৰিম উপগ্ৰহ পঠাইছিলে তো প্ৰথম পঠোৱা উপগ্ৰহৰ নাম কি হৈছে? অপচন চাইটা দিয়া আছে আৰু এ শুদ্ধ হৈছে এ স্পুটনিক. নেক্সট क्वेश्चन কোনখন মহাকাশ যান মাস আকাশত জ্বলি যোৱাৰ ফলত মহাকাশ চাই কল্পনা চাওলাৰ মৃত্যু হৈছিল? আৰু এটা ইম্পৰ্টেন্ট কোৱেশ্চন হয় অপচন চাইটা দিয়া আছে আৰু শুদ্ধ উত্তৰ হৈছে বি কলম্বিয়া. নেক্সট কোৱেশ্চন কৃত্ৰিম উপগ্ৰহত পৰিভ্ৰমণ কৰা প্ৰথমজন মহাকাশচাৰী কোন? আৰু ইয়াৰ অপচন চাইটা দিয়া আছে শুদ্ধ উত্তৰটো হৈছে সি ইউৰি গাগাৰিন. নেক্সট কোৱেশ্চন চন্দ্ৰত খোজ পেলোৱা প্ৰথম মহাকাশচাৰীজন কোন? অপচন চাইটা দিয়া আছে শুদ্ধ উত্তৰটো হৈছে ডি নীল আৰ্মষ্ট্ৰং. সো এইটো নিশ্চয় সকলোৱে জানে নীল আৰ্মষ্ট্ৰং হৈছে চন্দ্ৰত খোজ পেলোৱা প্ৰথম মহাকাশচাৰী. নেক্সট কোৱেশ্চন শুক্ৰ গ্ৰহত অবতৰণ কৰা প্ৰথম মানৱবিহীন মহাকাশযানখন কোনখন? অপচন সাইডা দিয়া আছে আৰু এ শুদ্ধ উত্তৰ হৈছে এ ভেনাস 2. নেক্সট কোৱেশ্চন আৰু আজি সেশনটো এটা লাস্ট কোৱেশ্চন হয় আৰু এটা বহুত ইজি কোৱেশ্চন হয় তলত দিয়া কোনবিধ সঁজুলিয়ে ভূমিকম্পৰ প্ৰবলতা জোখা হয়? আৰু এটা নিশ্চয় সকলোৱে জানে থাকে. অপচন এ দিছে থাৰ্মোমিটাৰ আৰু বি দিছে পাইৰোমিটাৰ, সি দিছে বেৰোমিটাৰ আৰু ডি দিছে সিসমোগ্ৰাফ আৰু এ শুদ্ধ উত্তৰ হৈছে ডি সিসমোগ্ৰাফ. जी क्वेश्चन किटा इमाने आसले आरो एकिटा इम्पोर्टेन्ट क्वेश्चन है दे মই নিজে কৈছো একিটা ইম্পৰ্টেন্ট কোৱেশ্চন হয় তো মন ৰাখি দবা তোমালোকৰ বাবে লাভ হ'ব আৰু আজি সেশনটো ইমানে আছিলে যদি ভিডিঅ' কিটা চাই ভাল পালা প্লিজ শ্বেয়াৰ কৰিবা আজিলৈ বাই জয় অসম.